কবিতাৰ শিৰোনাম কলিজা মোৰ। কথা জগত মেধি, উৎস শব্দময় জোনাক, কণ্ঠ নাজনীন চুলতানা। বিষাদেৰে ভৰা কলিজাখন চোৱাহিচোন আহি, অলেখ মৰম ভাল পোৱা আবদাৰ কালৈনো ৰাখিছোঁ। তোমাৰ কোমল ভাষাৰে সজ্জিত প্ৰতিটো সপোন মোৰ বুলি হৃদয়ত গুপুতে বান্ধি ৰাখিছোঁ। কেতিয়াও ভবা নাছিলোঁ জানা, তোমাৰ সৈতে কথা পাতিম, তোমাক লৈ সপোন দেখিম। সুযোগ এটা দিয়াচোন, তোমাৰ প্ৰতিটো আশা প্ৰতিটো সপোন মৰমেৰে ৰঙীন কৰি তুলিম। মইতো তোমাৰ ওঠৰ এটি মিঠা গুণগুণনি হ'ব বিচাৰোঁ। প্ৰতিটো কষ্ট দুখ ক্লান্তি মৰমৰ বৃষ্টিৰে ধুৱাই নি তোমাৰ হৃদয়ত এপাহি ৰঙা গোলাপ হৈ থাকিব খোজোঁ। মইতো হ'ব বিচাৰোঁ তোমাৰ ওঠৰ জিলিকনি, তোমাৰ হাঁহিৰ প্ৰতিটো খোজত মই সুখ বিচাৰি পাওঁ। কংক্ৰিটৰ পৃথিৱীত জীয়াই থকাৰ প্ৰেৰণা পাওঁ। সদায় হাঁহি থাকিবাচোন কলিজা মোৰ, কেতিয়াও ববলৈ নিদো চকুলো দুচকুলো।